নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকক এটা ট্ৰাইপড সৰুচা এটা ডেমো এটা দেখাম। তাৰমানে এইটো ট্ৰাইপড মই দুদিনমান হ'ল কিনা, ট্ৰাইপডটোৰ আপোনাৰ আনবক্সিং কৰি দেখাম। তেহক তে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এইটোৱে সেইটো ট্ৰাইপড, ট্ৰাইপড 3120। এইটো আপোনাৰ চাইনাত মেড হয়। এই ট্ৰাইপডটো মই আজি আপোনালোকক কিয় দেখালোঁ, ইয়াৰ কাৰণ এটা আছে। প্ৰথম কথা হ'ল, এইটো আপোনাৰ বাজেটৰ ভিতৰত পৰে, দাম একদম কম। মোৰ এইটো আপোনাৰ ফ্লিপকাৰ্টৰ পৰা লৈছিলোঁ, আপোনাৰ 502 টকা, আপোনাৰ ডেলিভাৰী চাৰ্জ লৈ 562 পৰিছিল। আৰু ইয়াতে প্লাছ পইণ্ট কি আছে, কম দাম হ'লেও কিন্তু মই বস্তুটো ভাল পাইছোঁ, আৰু সেইটো কাৰণে আজি এই ভিডিঅ'টো বনালোঁ, যাতে যিবিলাক বন্ধুসকল ইউটিউবত আপোনাৰ মন দি আছে বা ইউটিউবতো এইটো খুবেই দৰকাৰী আপোনাৰ ট্ৰাইপড এটা। কাৰণ আপোনাৰ প্ৰব্লেম কি হয়, ধৰক আমি মেক্সিমামে কি কৰোঁ, ষ্টাৰ্টিং অৱস্থাত মোবাইলৰ আপুনি মোবাইল দি কৰোঁ, মোবাইল দি কৰক, মোৰ এইটো আপত্তি নাই। কিন্তু ধৰক সেই মোবাইল দি যদি আপুনি ক'ৰবাত শ্বুট কৰে, সেই শ্বুট কৰা সময়ত আপোনাৰ ধৰক হাতেৰে মোবাইলটো লৈ যাওঁতে বা কিবা এটা পাৰ্টিকুলাৰ শ্বট এটা আপুনি যদি ভিডিঅ' কৰে লৰে, আৰু লৰিলে সেই ভিডিঅ'টো চাই আমাৰ অলপো ভাল নালাগে। তে মই ভাবিলোঁ এইটো ট্ৰাইপডটো এবাৰ ব্যৱহাৰ কৰোঁ, আৰু যিহেতু মই দুদিনমান ধৰি ব্যৱহাৰ কৰিছোঁ মই ভালেই পাইছোঁ। তে আহক তে ট্ৰাইপডটো চাওঁ কেনেকুৱা ধৰণৰ হয়। এতিয়া আপোনালোকে এই ট্ৰাইপডটো মই খুলি দেখাই আছোঁ, আৰু এই ট্ৰাইপডটো একচুৱেলি আপোনাৰ ফুল নাম হ'ল, এইটো মই যিটো ফ্লিপকাৰ্টৰ পৰা লৈছিলোঁ, এইটোৰ নাম আপোনাৰ এক্সবল এডজাষ্টেবল মোবাইল এণ্ড কেমেৰা ষ্টেণ্ড হোল্ডাৰ। এইটো মই আপোনাৰ 562 লৈছোঁ, আপোনাক কৈছোঁৱেই। এতিয়া আহক এই ট্ৰাইপডটো চাওঁ লওঁ। প্ৰথমতে আপোনাৰ এই ট্ৰাইপডটো আপোনাৰ এইটো কভাৰত আহিব, এইটো ব্লেক টাইপৰ এটা আপোনাৰ সৰুকৈ এটা কেৰি বেগ টাইপৰ দিছে, ইয়াতে আহিব। এতিয়া আপোনালোকক খুলি দেখাই দিওঁ। এইটোৱে সেইটো ট্ৰাইপড, অলপমান আন্ধাৰ হৈছে, সেইটো কাৰণে মই খুব দুখিত, কাৰণ আজি মোৰ ভিডিঅ'টো অলপমান টাইমৰ অভাৱৰ কাৰণে ৰাতি কৰিব লগা হ'ল। যে যি নহওক, এইটো হয় এইটো ট্ৰাইপডটো, তে আপোনাক খুলি দেখাই আছোঁ। ইয়াৰ বিশেষকৈ আমি প্ৰথমতে ট্ৰাইপড এটা লওঁ তেতিয়া এটা বস্তু মনত পৰে কি ইয়াৰ হাইট কিমান হ'ব। এইটোৰ হাইট আপোনাৰ 3.5 ফুটমান হ'ব। আৰু ইয়াৰ লগত এটা কথা কওঁ, এই ট্ৰাইপডটো ধৰক আপোনাৰ ছিটিং পজিশ্যনৰ কাৰণে বেষ্ট হয়। আপুনি যদি কিন্তু ধৰক ষ্টেণ্ডিং পজিশ্যনত আপুনি যদি ভিডিঅ' শ্বুট কৰে তেতিয়াহ'লে দামী আপুনি ট্ৰাইপড চাব পাৰে, অনলাইন মাৰ্কেটত পাই যাব। তে কম দামতে যিহেতু মোৰ কাৰণে এইটো এনাফ হয়, সেইটো কাৰণে এইটো ট্ৰাইপডে মই এতিয়া ব্যৱহাৰ কৰি আছোঁ। তে মই আপোনালোকক দেখাওঁ হাইটটো কিমানমান বাঢ়ে। প্ৰথমতে আপোনালোকে চাইছে এই ট্ৰাইপডটো, ইয়াতে 3টা ক্লিপ আছে, 1, 2, 3, এই 3টা ক্লিপ। এই 3টা ক্লিপ আপোনাৰ তলৰ পৰা আমি এনেকৈ খুলি ল'লোঁ, এই চাইছে ঠিক তেনেদৰে বাকীকেইটা এনেকৈ খুলি ল'লোঁ। এই ক্লিপকেইটা আমি খুলি ল'লোঁ, আপোনাৰ এইকেইটাটো আপোনাৰ তলৰ ফালে দীঘল হয়, আপুনি ওপৰ ফালেও এইটো এক্সটেণ্ড কৰিব পাৰে, এই বস্তুটো ওপৰ ফালে আপুনি এক্সটেণ্ড কৰিব পাৰে। মই এইটো দেখাই আছোঁ আপোনাক, কৰি কিনে দেখাই আছোঁ। এইটো ট্ৰাইপডটো আমি ষ্টেণ্ড কৰি ল'লোঁ ইয়াতে, আৰু এই বস্তুটো দেখিছে আপুনি, এইটো বস্তুটো আপুনি ইয়াতো আপোনাৰ হাইটটো বঢ়াই ল'ব পাৰে। ইয়াৰ কাৰণে আপোনাক এটা নট এটা থাকিব, এই নটটো, এই যিটো আপুনি এইটো নটটো দেখা পাইছে, প্ৰথমতে আমি নটটো আপুনি ঘূৰাই ল'ব,
খোৰাই ললে এটো বস্তু আপুনি উঠাই দিব পাৰিব এটো চাইছেনে এই বস্তুটো এনেকে ইকমান লৈ আপোনাৰ লাস্ট পজিচন এটো তাইছত এই নটটো ঘুৰাই কিনে টাইট কৰিলো এটো আমি ঘুৰাই ললো আৰু ইয়াতে এটো বস্তু এই বস্তুটো চাইছে আপুনি এই বস্তুটো চাইছে এই বস্তুটোত আপুনি মোবাইলটো ৰাখিব পাৰে কিন্তু ইয়াতে এটা কথা আপুনি আগতে প্ৰথমতে চাই লওক হাইট কিমান মান হয় ধৰক মোটামুটি মোৰ নাভিৰ ওপৰত উঠি আহিছে ঠিকে হয় মোটামুটি চলি যায় ষ্টেণ্ডিং পজিশ্যনত আপোনালোকে ট্ৰাই কৰি চাব পাৰে বস্তুটো এই ট্ৰাইপডটোত আৰু এটা বস্তু আপোনালোকক দেখাই আছো তলপনে আপোনাৰ ৰাবাৰ গ্ৰিপ আছে এইটো দেখিছে আপুনি এইটো ৰাবাৰ গ্ৰিপ এই ৰাবাৰ গ্ৰিপটো আপোনাৰ আউটডোৰ শ্বুটিঙৰ কাৰণে ভাল কাৰণ আপোনাৰ ফাৰ্মলি এইটো গ্ৰিপটো থাকে ধৰক আপুনি কেতিয়াবা পাথৰৰ পৰা উঠাব লাগিল বা এনেকুৱা জেগা আছে উখৰা মুখৰা জেগা তাৰ কাৰণে আপোনাৰ কোনো প্ৰব্লেম নাই এইটো ধুনীয়াকৈ ষ্টেবল হৈ থাকে চাওক আৰু এটা এটা কথা এই ট্ৰাইপডটোত এই ট্ৰাইপডটোত আপোনাৰ মোবাইল লগতে আপোনাৰ DSLR কেমেৰাও আপুনি ফিট কৰিব পাৰে কিন্তু ইয়াতে এটা কথা এই বস্তুটো আপোনাৰ নটটো চাইছেনে ইয়াতে আপোনাৰ মোবাইল হোল্ডাৰ এটা পায় মোবাইল হোল্ডাৰটো ইয়াৰ লগত দিয়া নাই মোবাইল হোল্ডাৰ আপোনালোকে অনলাইন মাৰ্কেট বা দোকানত পাই যাব এইটো ইয়াতে আপোনালোকে ফিক্স কৰি লৈ আপোনাৰ মোবাইল বা কেমেৰা আপুনি ইয়াতে ফিক্স কৰি ল'ব পাৰে আৰু ইয়াৰে আপোনাৰ লোড কেপাচিটি ধৰক 1.5 গ্ৰাম হ'ব বেছি নহয় মই সেইকাৰণে ভাবোঁ DSLR কেমেৰা হওক বা মোবাইল হওক মোবাইলটো আপোনাৰ বেষ্ট হ'ব কাৰণ মোবাইলৰ ইমান ওজন নাথাকে এইখিনিয়ে আজি মই আপোনাক দেখালোঁ এই ট্ৰাইপডটোৰ বিষয়ে যদি আপোনালোকে ভাল পায় মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব নাপাহৰিব আৰু লগত যিবিলাক মোৰ নতুন ভিউৱাৰ্ছ সেইবিলাক লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তেতিয়া মোক বিদায় দিয়ক আমাৰ ৰংঘৰৰ পৰা আকৌ পুনৰ ভিডিঅ' এটা লৈ আপোনালোকৰ আগত উপস্থিত হ'ম নমস্কাৰ।